নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ মাজলৈ আহি আছো। মোৰ নতুন চেনেল পাৰ্থপ্ৰতিম বৰা ব্লগ ষ্টাৰ। মই আপোনালোকক ইয়াত মানে সকলো ধৰি লওক ক'বলৈ গৈছোঁ, ফুৰিব গৈছোঁ, আৰু মোৰ নিজৰ পঢ়া কলেজখনত মন দে কাৰণ আছে বিদায় মিটিং ছেকেণ্ড ইয়াৰখিনি। মই ইয়াৰ ভিডিঅ' কৰিম বুলি ভাবিছোঁ, ভ্লগ বনাম। আৰু আপোনালোকে যাতে সহায় সহযোগিতা আগবঢ়ায়, মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰে। নতুনকৈ আহি আছোঁ, আপোনালোকৰ সহায় আৰু সহযোগিতাই মোক আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিব। ধন্যবাদ।